Good morning, Rongai Gopra. So, okay, good morning. Morokunal Batar. Arumor Sordir Batar. We can't do it like a sort of a. Sobse kothin kam to bahut byapam ta ke noska bandu bandu ekal ki khobar apnar to rakha kori sobore bal mutu bhalai khoda nis na ke jui dia se boro khon khub beshi ta gadu bol ekbar thandat gorom pani dia thum jodi current nai jeitu ase sobse kothin kam to koru hoy hota bisat gadhoi bhat kha school jabo lagbi आत्ता भजी से गाधो लगे स्कूल जाओ लगे भात खाओ लगे मुन नटन के सब एरावा लोगाई लोग कमन मैंने जगह चेंज हो लो थोड़े पर बंगाई को आही कर लो तो कब आ रहा गाधो में त्याग पेशन आ रहा लो ठीक ही जाए हो हाथ पानी खाई गापा थोई पूरा एकदम পরিষ্কার সাফা হয় লালো আজির সাদরখন মার আর মেখেলাখন পার কারণে মিলাইছো পুরা তো এটা যাও স্কুল বরষুণ আর দিব লাগে কারণে ছাতি লইছো আর আর কি লম একটু তো লওয়া নাই ঠিক আছে ছাতি লব লাগে আর কি লব লাগে স্কুলৰ পৰা উলালো সো এটা বাসৰ কাৰণে ৰখি আছো এটা বাজিলে পুরা আহি পালো ঘর গরম লাগিছে চেঞ্জ করো এটা তারপর কি করি আর ব্লগিং চিকেন বানাবো বয়ে তো ক্যামেরা ইধার উধার করিম ভাত হয়ে গেল সিটি মারিছে তো ক্যামেরা ইধার উধার করনা পারেগা চিকেন অথনি মেখেলা হন দেখাই দেওয়া হয় না ছিল এখন মেখেলা তো মাংস কি তৈয়ারি চল রহি হে উধর বউ নহরু পিস রহি হে কদু আছে পেঁয়াজে কন্দু আছে মুগু চিকেন খাইগে আজ ঠুসেঙ্গে এসা ঠুসেঙ্গে এসা ঠুসেঙ্গে কোন আইছে রে ওকে জাদু সাব নাকি খুঁজিয়াটো কি হল হালদি রামর খুঁজিয়া ন এইটো চাও আচলতে ঘটনাটো মই সবিশেষ জনাই আছোঁ মানে কি হ'ল মোক ভণ্টি যে আহিল ভণ্টি আৰু বৌৰা মই একো পেকাৰীটো ফালোতা মানে অলপমান তেনেকুৱা ইজাৰ উজাৰ হকে এইটো মানে কাটা গ'ল আৰু এনেকৈ ফুৰাই থৈছোঁ আৰু এতিয়া চবেই যোনে খাব লওঁ আমি উল্লু বনি যাওঁ প্ৰথমত খোৱাৰ কাৰণে ভোকতে কি কি বকিছে নিজে নাজানা এনেকৈ কোনে খাই বাৰু পেকেটৰ পৰা ডিৰেক্ট লৈ ওপৰত মায়ে যে এনেকুৱা গালি পাৰে নহয় ছোৱালী মানুহে বোলে নাপায় এনেকৈ খাব বিয়া নোহোৱালৈ ৰবা খাই গৈছোঁ বিয়া নোহোৱালৈ চব এইবোৰ কৰিম ওপৰতে খাম মাৰ লগত মই উল্টাই কথা কোৱা নাই বেছি আগতে খুব গালি পাৰিছিল আজিকালি বাহিৰত থকাৰ পৰা ইমান গালি নাপাৰে অৱশ্যে হয় বিয়াৰ পিছত এইবোৰ নিয়ম নীতি টিকটমান মানিম কিন্তু বিয়া নোহোৱালৈকে একো নামানো তো স্কুলত থাকোঁতে এইচা ভোক লাগিছে ৰাতিপুৱা মাছ আলু ভাজি দি ভাত খাইছোঁ এইচা ভোক লাগিছে এইচা ভোক লাগিছে ৰুমত অহাৰ পিছত দাদাই কৈছে ইফালে বৌ কৈছে ইফালে চাহ শিকি আছে মই বোলো কি আছে কৈছে চিকেন ইমান ভোকটো বাঢ়িছে নহয় সেইটো শুনি পেলাই অ'কে লেট স্কুল খুচাতে হে সকলোৰে তুমি ভালকৈ থাকা দেই মনে কৰিলোঁ এতিয়া কাইলৈ খাম তোমাৰ জালুক মানে জলকীয়া আৰু আমাৰ এই যে আগফালে যে খেতি দেউতাই যে কৰি থৈ গৈছিল তো জাকত জীৱিকা হৈ আছেতো আমাৰ খেতি হৈ আছে আৰু আমাৰ জলকীয়া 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 ক'লা ক'লা জলকীয়া টিপি টিপি ল'ব লাগে মানে যোনটো অলপ পুৰুতকৈ চাউণ্ড কৰে এতিয়া গম পাব যে পুৰুতকৈ চাউণ্ড কৰিছে মানে সেইটোলৈ জ্বলা বেছি ঠিক আছে তো এতিয়া মোৰ পুৰুতকৈ চাউণ্ড শুনিবলৈ সময় নাই বৌ এইফালে কেৰাহী তুলি দিছে মই পটককৈ এইকাৰণে জলকীয়া মানে যোগাৰ কৰি দিব লাগে জিৰা ইয়াতে মেৰিনেট মাংস ইয়েহে লাও দুদিন ভাত খাই গা
चलो मम्मी जी को फोन किया जाए किमान हुनी मारो रिस्पोंस दे गेन को भी नहीं आ गए हेलो मां क्या मंसू का कलर आया है वाह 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 बालो बढ़िया दादा को पत्नी कर मैं को मो बहू कर हम खबर करके आते हैं मंसू हुआ है या नहीं टेस्ट करके भी आएंगे रुकिए जरा देख के आते हैं मंसू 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 टेस्ट करो भाई मिकी मंसू आयो मुझे सलाद का दायित्व दिसिले इतना ही करी था का दया हो पुण्य हो तो भाई जा कौन कर करी लो तो आई ऐसे ओके टाइम टू टेस्ट द मांस वाला वाला मजा जुड़ी जुड़ी इधर है ना तो भात ही नहीं है आज मांस है भात बहुत लगेगा অবস্থা তাই প্রথমে তো ভাতে নজরে এতিয়া ভাত ৰৈছে হ'লে মৰিকণ আৰু জ্বলা মানে টেষ্টি হৈছে ঘৰৰ জ্বলা ঘৰৰ জ্বলক না ঘৰৰ জ্বলক যেন না ভাতি চামুচ অ'কে চালি দিদি গা পা ধুই ভাত পানী খাই একদম আৰু আজি এযোৰ কাৰ মেখেলা চাদৰ মাৰো নহয় বাৰু নহয় এইযোৰ মেখেলা চাদৰ বোৰ আৰু আজি বোৰ মেখেলা চাদৰ পিন্ধিছোঁ একদম চিম্পল একদম পূৰা জানমনি জানমনি ফিলত আছোঁ ঠিক আছে বহুত দিনৰ পৰা এইযোৰ পিন্ধো পিন্ধোগৈ আছিলোঁ তাৰপিছত এই বৰষুণ গেলা বৰষুণ তাৰপিছত ঘৰ ঘৰত তেনেকৈ তেনেকৈ পিন্ধা নহ'ল তাৰ আজি পিন্ধিছোঁ মনটো খুচি হৈ গৈছে কাৰণ ইমান দিনে পিন্ধিলোঁ ন মাৰ বাৰ বাৰে বেছি পিন্ধিছোঁ ত' এতিয়া বোৰ এটেক কৰিব লাগিব ঠিক আছে কিন্তু বেছি ৰঙা ৰঙা যেন লগা নাই নে কিবা বেছি জানমনি জানমনি লাগিছে ক'লা ব্লাউজটো মানে ইমান চুটি ইমান ইমানমান দীঘল হ'লে ভাল লাগে চুটি ব্লাউজ পিন্ধিবলৈ ভাল নাপাওঁ মই ইমান তো ঠিক আছে বেছি নবকো আৰু চাওক টাইম 9:05 হ'ল 10 মিনিট ফাষ্ট বাৰু এনেই ক্লাছ কৰিলোঁ 2টা ক্লাছ আৰু ষ্টুডেণ্টখিনিয়ে চাই আছে মই যে শ্বুট কৰি আছে তো বাজিলে 3টা বতৰ খুব বেছি বেয়া মই আহি গ'লোঁ ঘৰ আমি হমক ভাত বানানা পড়েগা ভাই আর ভাবি বাজার গয়া হো হমক সির ভাত বহানে বোলা হ্যাঁ সবজি শায়দ বাজার সে লে আয়েগা মতলব হোটেল সে মাংস বগেরা তো বুম মানে বুম বুম গরম লাগিছে যা বছর আমি তো বিহু উদযাপন করবা নাছিল ঘরের ভিতর বিহু উদযাপন করেছিল তো মই এইযোর মেখেলা চাদর পিঁধি বৌর এইযোর মেখেলা চাদর পিঁধি ব্লগ এটা বনাইছিল বিহু স্পেশাল তো যদি চাব বিচার তেনহলে লিঙ্কটো আই বটনত আহি আছে চাব ঠিক আছে আৰু আপোনালোক লৈ বহুত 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 বেছি মৰম আৰু থেংক ইউ ইমান বেছি ছাপোৰ্ট কৰিছে এইটো ভিডিঅ'ত ইমান বেছি মৰম দিছে বহুতে ভিডিঅ'টো নাচাই পেলাই কমেণ্ট কৰিছে তো গম পাইছোঁ কোনে ফুল ভিডিঅ'টো চায় আৰু নোচোৱাকৈ কমেণ্ট কৰে কিন্তু এনেকুৱা চেঞ্চিটিভ ব্লগবোৰত ভিডিঅ'বোৰত অলপ চাই চিতি গোটেই ভিডিঅ'টো চাই কমেণ্ট কৰিলে বহুত ভাল হয় ভিডিঅ'টো দিয়াৰ পিছত বহুতে মোৰ খবৰ লৈছে সুধিছে কিন্তু আৰু এটা গুৰুত্বপূৰ্ণ কথা সেইটো হৈছে বহুতে মোক কৈছে এইবোৰ যেতিয়া সহ্য কৰিব পাৰিবা তেতিয়াহে ছ'চিয়েল ইনফ্লুয়েঞ্চাৰ প্লাছ ছ'চিয়েল মিডিয়াত কাম কৰিব পাৰিবা ইউটিউবত কাম কৰিব পাৰিবা তো এতিয়া আপোনালোকক কৈছোঁ সহ্য কিয় কৰিম সেইটো এইবোৰ এক প্ৰকাৰৰ চাইবাৰ বুলিং হয় ঠিক আছে সহ্য কৰাৰ কোনো প্ৰশ্নই নুঠে মোৰ ভিডিঅ' বহুত টিকলা টিকলিয়ে চায় তো আমি যেতিয়া উত্থাপন কৰিম এইবোৰ সজাগতা আনিম তেতিয়া তাহাঁতেও চাই পেলাই শিকিব পাৰিব নহয় জানো তেওঁলোকে তেনেকৈ কমেণ্ট কৰিছে মোৰ দৰে আৰু বাকী ছোৱালী বা আনকি ল'ৰাকো কৰিব কোনো গেৰেণ্টি নাই তাহাঁতৰ কাৰণ যদি কম বয়সীয়া হয় তেওঁলোক যোনে যোনে কমেণ্ট কৰিছে তেওঁলোক ডাঙৰ হ'লে বয়সস্থ হ'লে সেইটো মানসিকতা লৈ যদি থাকে তেতিয়াহ'লে এইটো ভয়ংকৰ হৈ যাব কিন্তু সেইকাৰণে এতিয়াই আমি পদক্ষেপ লোৱাটো ভাল এইটো কোৱা নাই যে তেওঁলোক এনেকুৱা কমেণ্ট কৰিছে বুলি তেওঁলোক সম্পূৰ্ণৰূপে বেয়া হয় মানুহগৰাকী তেওঁলোকৰ ব্যক্তিত্ব বেয়া হয় নহ'বও পাৰে কেতিয়াবা কিছুমান পৰিৱেশ অনুযায়ী ধাৰণাবোৰ আমাৰ ঠেক হৈ থাকে যদি তেওঁলোকে মোৰ এই ভিডিঅ'টো সেইটো ভিডিঅ' চাইছে তেতিয়াহ'লে প্লিজ কাকো তেনেকৈ নক'ব কেতিয়াও বহুত বেয়া হয় যি আগতে কৈছে এতিয়ালৈকে নে কমেণ্ট কৰিছে কাৰোবাক সেইবোৰ গ'ল আৰু সেইবোৰ চব মাফ এতিয়াৰ পৰা ভাল হ'বলৈ শিকক বেলেগক ভাল পাব শিকক বেয়াবোৰ
গুছাই দিয়াক ভালবোৰ আকৌ আনিলো তো আৰু বেছি নবকো ভ্লগটো ইয়াতে খতম কৰি দিম বুলি ভাবিছোঁ যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব নকৰাকৈ গুচি নাযাব ফেচবুক পেজটো ফ'ল' কৰিব লিংক ডিছক্ৰিপশ্যনত দিয়া আছে ইনষ্টাগ্ৰামতো ফ'ল' কৰিব ঠিক আছে আমাৰ চব ঘৰ একোকেইটা ঘৰ হয় কিন্তু আমাৰ চব এইবোৰ ডাঙৰ কৰিব লাগিব বেলেগৰ দৰে ঠিক আছে তো একদম শেষত সকলোৰে ভালক লগতে মোৰো তো টাটা বাই বাই বুম বুম জুই অ আৰু বিহুৰ আগতীয়াকৈ শুভেচ্ছা আৰু এটা কথা ছানডে অৰ্থাৎ দেওবাৰে এই পৰহি দেওবাৰে এইটো কি বাৰ যে ন 10-11 তাৰিখে খুব স্পেচিয়েল আৰু ধামাকা ব্লগ আহি আছে ঠিক আছে তো এক্সাইটেড থাকিব ৰেডি থাকিব দুটা